পোন্ধৰ আগষ্টত মুখ্যমন্ত্ৰীয়ে দিয়া যিটো আশ্বাস সেই আশ্বাস পূৰ্ণ কৰাৰ কাৰণে চৰকাৰে যি ঘোষণা কৰিছে তাক আমি আদৰণি জনাইছোঁ আৰু নিয়মীয়াকৰণৰ দাবীটো আজিৰ দাবী নহয় আমাৰ দুহেজাৰ দহ চনৰ পৰা দাবী আছিল ইতিমধ্যে দুহেজাৰ ষোল্ল চনত এবাৰ নিয়মীয়াকৰণৰ এটা কেবিনেট সিদ্ধান্ত লোৱা হৈছিল তাৰ পৰৱৰ্তী সময়ত প্ৰায় নিয়মীয়াকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে গতিকে এটা প্ৰচেছত আমাৰ আজি চাকৰিটো আজিৰ যি পৰ্যায় পাইছে এই চাকৰিটোত যিটো আমাৰ দৰমহা এই দৰমহাটোত তিনিটা ইনক্ৰিমেণ্ট লাগিছিল কিন্তু শেহতীয়াভাৱে শিক্ষামন্ত্ৰীয়ে যিটো ঘোষণা কৰিলে যে ইনক্ৰিমেণ্ট এটা কটা যোৱাৰ কটা যাব আৰু এটা নতুন ইনিচিয়েল স্কেল পেট আমি দৰমহা লাভ কৰিম এই কথাটো কিন্তু আমি কোনো কাৰণতে মানি ল'ব নোৱাৰোঁ আৰু এইকাৰণে মানি ল'ব নোৱাৰোঁ যে যি সময়ত চৰকাৰে নতুন নিযুক্তিত প্ৰিন্সিপালৰ নিচিনা বা অধ্যক্ষৰ নিচিনা নতুন নিযুক্তিবিলাক যিবিলাক দিছিলে এই নিযুক্তিটো তেওঁলোকক সম্পূৰ্ণ পে' প্ৰটেকশ্যন দি নিযুক্তি দিয়া হৈছিলে গতিকে যি যি কাৰণত তেওঁলোকক পে' প্ৰটেকশ্যন দি নিযুক্তি দিয়া হৈছিল নতুন ইনিচিয়েল নিযুক্তি প্ৰিঞ্চিপাল হিচাপে সেই একেই কাৰণতে আমাৰ নিযুক্তি আমাৰ এতিয়া নতুন নিযুক্তি মই আদৰণি ল'ম কিন্তু আমাৰ পে' প্ৰটেকশ্যনটো সম্পূৰ্ণ হ'ব লাগিব আৰু আমাক শিক্ষকৰ যিটো মান মৰ্যদা ৰক্ষা কৰি আৰু নতুনকৈ যিখিনি এপইণ্টমেণ্ট দিয়া হৈছে তেওঁলোকতকৈ আমি দহ বছৰ তেৰ বছৰ চাকৰি কৰাৰ পিছতো যদি আমি জুনিয়ৰ হিচাপে আমি এই স্কুলবিলাকত আমি কাৰ্যনিৰ্বাহ কৰিব লগা হয় তেতিয়া তাতকৈ আৰু দুখৰ বিষয় বেলেগ নাই গতিকে আমাৰ কথা হ'ল কি যে বেতন সুৰক্ষাস নিয়মীয়াকৰণ কৰক চৰকাৰৰ লগত আমি আছোঁ চৰকাৰক মুখ্যমন্ত্ৰীৰ সদিচ্ছাক আমি সদায় আদৰি আহিছোঁ আৰু শিক্ষামন্ত্ৰীয়ে যিটো ঘোষণা দিছে আমি ভাবোঁ তাত কিবা টেকনিকেল ভুল আছে আৰু এই ক্ষেত্ৰত আমি দিছপুৰ প্ৰেছ ক্লাবত অহা দেওবাৰ ঊনৈছ নৱেম্বৰত আমি এখন কাৰ্যনিৰ্বাহ সভা দিছোঁ এই কাৰ্যনিৰ্বাহতে আমি আমাৰ ভৱিষ্যত আমাৰ কাৰ্যসূচী আমি ঘোষণা কৰিম আৰু সেই কাৰ্যসূচীৰ ঘোষণাৰ লগে লগেই আমি চৰকাৰে লোৱা সিদ্ধান্তৰ কি আমি মানি ল'ম নে মানি নলওঁ এইটো তাত স্পষ্ট হ'ব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত